নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাছলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্জল গুৱাহাটীৰ ৰাজপথত ঘোঁৰা কৰিছে আৰু সেই ঘোঁৰাৰ পিঠিত একো একোজনকৈ মানুহ উঠি গৈছে গুৱাহাটীৰ সাধাৰণতে এনেধৰণে ৰাজপথত ঘোঁৰা কোনেও কাহানিও দেখা নাই কিন্তু এবাৰ দেখিবলৈ পাব বা পাইছে আজিৰ দিনটো প্ৰায় ঘোঁৰাৰ এই সফৰ আৰম্ভ হৈছে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ ঘোঁৰা আৰু এই ঘোঁৰাত একো একোজন আৰক্ষী পিঠিত উঠি গুৱাহাটীৰ কেইবাটাও অঞ্চল সফৰ কৰিলে মূল পথেদি জি এছ ৰোড হৈ কাহিনী পাৰলৈকে গ'ল এই কেইবাটাও ঘোঁৰা একেলগে একে শাৰীতে ঘোঁৰাৰ খোজ বা পদপ্ৰজে যোৱা আমি বহুতে আজি দেখিবলৈ পালোঁ গুৱাহাটীৰ ৰাস্তাত কিয় ঘোঁৰা কৰিছে ইয়াত বহুকেইটা কাৰণ আছে অৱশ্যে অসম আৰক্ষীৰ তৰফৰ পৰা বা চতুৰ্থ অসম আৰক্ষী বেটেলিয়নৰ তৰফৰ পৰা এতিয়ালৈকে আনুষ্ঠানিক ৰূপত ইয়াৰ কাৰণ পোৱা নাই কিন্তু বিভিন্নজনৰ মুখে মুখে যিখিনি কথা বাগৰি আহিছে তাৰ আধাৰত আমি ক'ব বিচাৰিছোঁ যে এই ঘোঁৰা ঘূৰি ফুৰাৰ কাৰণ বহুকেইটা আছে গুৱাহাটীৰ ৰাজপথত আইন শৃংখলা চোৱাৰ বাবে বুলি একাংশই দাবী কৰিছে কাৰণ গুৱাহাটীত শেহতীয়াকৈ অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে আইন শৃংখলাজনিত পৰিস্থিতিৰ উদ্ভৱ হৈছে খুদ আইন শৃংখলাৰ দায়িত্বত থকা ডি আই জিগৰাকীৰ প্ৰাতঃভ্ৰমণৰ সময়তেই তেওঁৰ হাতৰ পৰা মোবাইল দুৰ্বৃত্তই কাঢ়ি লৈ গৈছে আৰু ৰোডতো বিভিন্নজনৰ পৰা মোবাইল কাঢ়ি নিয়া বিভিন্ন মহিলাৰ ডিঙিৰ পৰা চেইন কাঢ়ি নিয়া বিভিন্ন ধৰণৰ চুৰি ডকাইতিৰ ঘটনাবোৰতো আছে সমান্তৰালভাৱে আন একাংশ অপৰাধজনিত ঘটনাও গুৱাহাটীত বৃদ্ধি পাইছে সেয়েহে অসম আৰক্ষীৰ তৰফৰ পৰা চতুৰ্থ অসম আৰক্ষী বেটেলিয়নে এইটো এটা প্ৰয়াস কৰিছে যে গুৱাহাটীত ঘোঁৰাত সফৰ কৰি আইন শৃংখলা পৰিস্থিতিৰ ওপৰত নজৰ ৰাখিব এইটো প্ৰথম এটা কাৰণ বা এইটো এটা যুক্তি আগবঢ়াইছে বিভিন্নজনে এনেধৰণে যে এইটো এটা কাৰণ হ'ব পাৰে ঘোঁৰাত সফৰ কৰা আৰক্ষীৰ কিন্তু আন এটা যুক্তিও আগবঢ়োৱা হৈছে আগন্তুক দিনত স্বাধীনতা দিৱস যিহেতু এইবাৰ অলপ ব্যতিক্ৰমী ৰূপত পালন কৰা হ'ব 15 আগষ্টত স্বাধীনতা দিৱসৰ পেৰেড আপোনালোকে দেখা পাব গুৱাহাটীৰ ৰাজপথত বিশেষকৈ জি এছ ৰোডত গণেশগুৰিৰ উৰণীয়া ক্ষেত্ৰৰ পৰা পেৰেড এইবাৰ আৰম্ভ হ'ব মুখ্যমন্ত্ৰীয়ে এই কথা ঘোষণা কৰিছে তাৰ এই অনুশীলনস্বৰূপে চতুৰ্থ অসম আৰক্ষী বাহিনীৰ এই ঘোঁৰাকেইটাক বাহিৰলৈ উলিয়াই অনা হৈছে বা ৰাজপথলৈ উলিয়াই অনা হৈছে বুলি একাংশই দাবী কৰিব বিচাৰিছে কাৰণ এতিয়া অনুশীলনৰ সময় হ'ব লাহে লাহে অনুশীলন হ'ব আৰু অনুশীলনৰ সময়ত যাতে সকলো পৰিস্থিতি শান্ত হৈ থাকে বা সকলো আইন শৃংখলা অটুট থাকে তাৰ ওপৰত দৃষ্টি ৰাখিবলৈ এনেধৰণে এটা কচৰত কৰা হৈছে বুলি একাংশই দাবী কৰিছে কিন্তু যিয়ে নহওক কাৰণৰ ওপৰত বিশ্লেষণ আগবঢ়োৱাতকৈ এতিয়া সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ঘোঁৰাত আৰক্ষী এনেধৰণে সফল কৰা দৃশ্যত বহুতে ইয়াত আমোদ পাইছে বহুতে ইয়াত নতুন এটা খোৰাক পাইছে বহুতে ক'ব বিচাৰিছে যে এনেধৰণে যদি ঘোঁৰাত আৰক্ষীয়ে সফৰ কৰে আৰু ঘোঁৰাত সফৰ কৰি যদি আইন শৃংখলা পৰিস্থিতিৰ ওপৰত চকু ৰাখে তেনেহ'লে স্বাভাৱিকতেই এটা নতুন যুগৰ যেন সূত্ৰপাত হ'ব সেইটো বহুতে আশা কৰিছে আৰু এই দৃশ্য আজি বাৰুকৈ উপভোগ কৰিলে বিভিন্নজনে বহুতে হয়তো প্ৰথম অৱস্থাত ভাবিছিল যে পৰ্যটকক আকৰ্ষণ কৰাৰ বাবে এই প্ৰয়াস হোৱা হৈছে কিন্তু পৰ্যটকক আকৰ্ষণ কৰাৰ বাবে নহয় ঘোঁৰাত উঠি বিভিন্ন কাৰণত হয়তো চতুৰ্থ অসম আৰক্ষী বাহিনীৰ এইসকল জোৱান ওলাই আহিছে আৰু গুৱাহাটীৰ কেইবাটাও অঞ্চল একেলগে পৰিভ্ৰমণ কৰিলে জি এছ ৰোডৰ পৰা গ'ল একেবাৰে কাহিনী পাৰালৈকে কাইলৈ দিনটোত বা আগন্তুক দিনসমূহতো আমি এনেধৰণৰ এক দৃশ্য হয়তো গুৱাহাটীত দেখা পাম আশা কৰিছোঁ আপোনালোকে এই খবৰটো ভাল পালে পৰৱৰ্তী সময়ত পুনৰ লগ পাই আছোঁ